কালে তই মোক কখনো ইজ্জত নিদিয়, তই মোক কখনো ইজ্জত নিদিয়, তই কি বুলি ভাবিছ নিজকে? এম এল এ হয় লাত মাৰি তোক স্কুলৰ পৰা খেদি দিম, য'ত কৰ কৰি থাক, এনেকে অপমান নকৰিবি মোক, কিয়ৰ কাৰণে অপমান কৰ মোক? তই মানুহজনীক খেলা মাৰি পেলাই দিছ আৰু কৈছ এইবোৰ ভেলুলেছ, তই কি বুলি ভাবিছ? তই মন্দিয়া সমষ্টিৰ তই স্কুলৰ টিচাৰ হয়, মই 3 লাখ মানুহৰ প্ৰতিনিধি হয়, অভদ্ৰ কৰবাৰ তই মোক কোৱা সন্মান নিদিয় কৰবাৰ, তই এম ডি হৈছনে? তোৰ এম ডিও মোক গুৰুত্ব দিয়ে, দ্বিতীয়বাৰ এইবোৰ নকৰিবি, কিন্তু মনত ৰাখিবি তই য'ত দুজকত যাওঁ গৈ থাক, মই তাৰ পৰা 2 লাখ মাৰি খেদি দিম, পেলাই চাওঁ কোনে কি শিকে মোৰ হাৰাম যাদা, তই মোক ডন্ট ডেয়াৰ টু ডিফেম মি, এই 4th grade এটা আজি 14 মাহ আগতে ৰেজলিউশ্যন ললো, তই আজিলৈ নিদিলি, এপ্ৰুভেল লাগে পুতেক, মই এইবোৰ নেজানো নেকি? SMDC এপ্ৰুভেল কৰাৰ পিছত আৰু কি এপ্ৰুভেল লাগে? তই পিছত পঠাই দিব পাৰিলিহেঁতেন, তই বেছি ডাঙৰ মানুহ নহবি, প্ৰিন্সিপাল হৈছ, নিজকে কি বুলি ভাবি দেখ, প্ৰিন্সিপাল মোক নালাগে, দ্বিতীয়বাৰ এনেকুৱা যদি মোক অপমান কৰা দেখো তই মনত ৰাখিবি, মই তোক এই চব ছাত্ৰৰ সন্মুখত কাণত ধৰি উলিয়াই আনি লাট মাৰি পঠিয়াই দিম, তই মোৰ কি শিকি দেখিবি, ননচেন্স, শুনিছ নাই মই কি কৈছো, শুনিছ নাই, হয় নহয় ক? মই শুনি আছো, কিন্তু তই অহংকাৰ নকৰিবি, তোক মই এম এল এ তই চিনি নাপাওঁ, এম এল এ কি বস্তু হয়, এম এল এ লগত কেনেকুৱা বিহেভ কৰিব লাগে তই নাজান, তই প্ৰিন্সিপাল হৈছ, তই এম এল এক অপমান কৰ, এম এল এৰ কথা নুশুন, তোৰ ডি চি তোৰ বাপেক, তোৰ এম ডি বাপেক, লঠিয়াই লঠিয়াই তই ডি চি তোৰ বাপেকৰ ওচৰত, এম ডি বাপেকৰ ওচৰত মোৰ ওচৰত কমপ্লেইন দিয়ে, মোৰ কি শিকে মই চাম, শুনিছ নাই মই কি কৈছো, শুনিছ নাই মই কি কৈছো, শুনিছ নাই, শুনি আছো, মই এগৰাকী লেডিক SMDC মিটিঙত ৰিকমেণ্ড কৰিলো, তই আজিলৈ কিয় নিদিলি, কিয় নিদিলি, তই দিয়াৰ পিছত চাওঁ ওপৰৰ পৰা কি ক'লেহেঁতেন আমি চালোহেঁতেন, পিছৰ মিটিঙত তই প্লেচ কৰিব পাৰিলিহেঁতেন, লাগিলে তই এপইণ্টমেণ্ট দি পেলাই 2 মাহ 1 মাহ নিদিলিহেঁতেন যে চাই লওঁ ওপৰৰ পৰা কি আহে, তই কিয় নিদিলি, তই বেছি ওপৰত উঠিছ, এনেকুৱা লাট মাৰিম নহয়, এম এল এৰ পাৱাৰ তই গম পোৱা নাই, প্ৰিন্সিপাল হৈ তই কি হৈ গৈছ, তোৰ ডি চি তোৰ বাপেক, এম ডি তোৰ বাপেক, এম এল এ কোন হয়, দ্বিতীয়বাৰ এনেকুৱা তই এই বাচ্ছাটোক কালিৰ ভিতৰত মাতি পেলাই এডমিশ্যন দিবি, 1 নম্বৰ, 2 নম্বৰ এই লেডিগৰাকীৰ এপইণ্টমেণ্ট উলিয়াই দে, নহলে চাবি মই আহি আছো কি কৰো তোক, তই তই তোৰ ডি চিৰ বাপেকক গৈ লগা, চাওঁ মোৰ কি মই চাম।